মন্ত্ৰী পীযুষৰ কনভয়ৰ দৌৰাত মই প্ৰাণ ল'লে এজন লোকৰ, ৰাজপথ আবদ্ধ কৰি প্ৰতিবাদ ক্ষোভিত ৰাইজৰ, সাধাৰণ দুৰ্ঘটনা হ'লেও বাহনৰ পৰা নামি আহত হোৱা লোকক চিকিৎসালয়লৈ নিয়াত সহায় কৰা মন্ত্ৰী পীযুষ হাজৰিকাৰ দ্ৰুতবেগী কনভয়ৰ খুন্দাত বিশ্বনাথৰ সাধাৰুত প্ৰাণ গ'ল এজন লোকৰ, তথাপি মন্ত্ৰী পালেগৈ পেৰাডাইজ হোটেল। তথ্যমতে মন্ত্ৰী পীযুষ হাজৰিকাই গুৱাহাটীৰ পৰা বিহালীলৈ উপ নিৰ্বাচনৰ প্ৰচাৰ চলাবলৈ আহি থকা সময়তে নিশা প্ৰায় 8:30 বজাত মন্ত্ৰী হাজৰিকাৰ কনভয়ে মহতিয়াই লৈ যায় ৰাজপথেৰে খোজকাঢ়ি গৈ থকা ৰাকেশ তেলামি নামৰ লোকজনক। উক্ত স্থানত বিশ্বনাথ জিলা আয়ুক্ত আৰু আৰক্ষী অধীক্ষকসহ উচ্চ পৰ্যায়ৰ আৰক্ষী বিষয়া উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে চেষ্টা অব্যাহত ৰাখিছিল যদিও পৰিৱেশ শান্ত কৰিবলৈ সক্ষম হোৱা নাছিল। ঘটনাস্থলীত উপস্থিত থকা জিলা আয়ুক্তগৰাকীৰ মন্তব্য এনেধৰণৰ, কেতিয়াবা ভাগ্য বেয়া থাকিলে দুৰ্ঘটনা হৈ যায়, মৃত্যু হোৱা লোকজনৰ কপাল বেয়া বুলি ক'ব লাগিব, মন্ত্ৰী বা চৰকাৰৰ লগত কথা পাতি যিখিনি পাৰি কৰিম। নেশ্যনেল হাইৱেত এটা এক্সিডেণ্ট হৈছে, এক্সিডেণ্টত কোনোতো কাৰোবাক মাৰিম বুলিতো মাৰিব নোৱাৰে ন, বা কেতিয়াবা এক্সিডেণ্ট হৈ যায়। চ' আজি একেটৰ দেউতাক অলপ মানে কপাল বেয়া বুলি ভাগ্য বেয়া বুলিয়ে ক'ব লাগিব যে আমাৰ মন্ত্ৰী বা এম এল এ গাড়ীখন আগৰ গাড়ীও নহয় পিছৰ গাড়ীখন এস্কৰ্টৰ গাড়ীখন খুন্দিয়াই বোলে হঠাৎ মানে তেনেকুৱা হৈছে, মৃত্যু হ'ল। এতিয়া কথাটো হ'ল আমি এতিয়া গভৰ্ণমেণ্ট অফিচিয়েল হিচাপে বা তেওঁলোকে মন্ত্ৰী এম এল এ হিচাপে এজন মানুহ এক্সিডেণ্টত ঢুকালে আমিতো আৰু মানুহটোক এতিয়া কোনো পৰ্যায়ে আমি ঘূৰাই দিব নোৱাৰোঁ, বা তেওঁ যদি এক্সিডেণ্ট অলপ বোলে এতিয়াও তেওঁ জীয়াই থকা হ'লে বা কিবা এটা হোৱা হ'লে ইমিডিয়েট আমি হস্পিটেলত বা জি এম চি এছত বা মেডিকেল কলেজত লৈ গৈ আমি কিবা এটা যিমান পাৰে আমি ট্ৰাই কৰিব পাৰিলোঁ হয়, যিহেতু একেবাৰে তিতাতেই মানে মৃত্যু হ'ল। তো এইটো আমি কি কৰিব পাৰিম? আমি এতিয়া গভৰ্ণমেণ্টৰ ৰুল মতে, চৰকাৰী ৰুল মতে এতিয়া মই অনাৰেবল মিনিষ্টাৰৰ লগত কথা পাতিম বা এম এল এৰ লগত কথা পাতিম বা গভৰ্ণমেণ্টৰ যিখিনি আমাৰ সুবিধা তেখেতসকলক দিব লাগে সেইখিনি আমি সহায় সহযোগিতা কৰিব পাৰিম। ইপিনে কেমেৰাৰ সন্মুখত ৰাজপথত কোনো লোকৰ বাহন দুৰ্ঘটনাত পতিত হ'লে সহায় কৰা বা তদাৰক কৰি চিকিৎসালয়লৈ নিয়া দেখুৱালেও যেন ঘটনাস্থলী এৰি পোনে পোনে পেৰাডাইজ হোটেললৈহে ৰাওনা হ'ল মন্ত্ৰী পীযুষ হাজৰিকা। প্ৰশ্ন হৈছে, মন্ত্ৰী পীযুষ হাজৰিকাৰ কনভয়ে আৰু কিমানজনৰ প্ৰাণ ল'ব? আজি কেইমাহমান আগত খানাপাৰাৰ ফুটব্ৰিজৰ তলত মন্ত্ৰী পীযুষ হাজৰিকাৰ কনভয়ৰ খুন্দাত ৰূপম বৰা নামৰ এগৰাকী বাইক আৰোহীৰ মৃত্যু হৈছিল। প্ৰত্যক্ষদৰ্শী এগৰাকী যুৱকে টিভিৰ কেমেৰাৰ আগত ঘটনাৰ বিৱৰণ দিছিল। পুলিচৰ গাড়ী আহিছে, পুৰা ফালি জিলি আহিছে। মই এইডোখৰতে লেফ্ট ছাইডত মই পাৰ্কিং কৰি দিছোঁ। মই কৈছোঁ যাক দিয়ে ক'ৰবাত যাব লাগে যাক, কিয়া কাৰ্নিভেল হয়, 1111 আছে। এনেকুৱা স্পীড গৈছে, বাইকখন আহি আছিলে, বাইকখনত এনেকুৱা টাৰ্ণিং লওঁতে বলেৰখন ডাইৰেক্ট মাৰিছে, মাৰি ডাইৰেক্ট ডিভাইডাৰত উঠি এক পাল্টিমান মাৰিছে। মোৰ গাড়ীত যোনটো পাৰ্টি আছিলে কৈছে নৰখিবা, বলা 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 লগালগ মই ইয়াৰ পৰা মই বিশ্বাস কৰিব 70-80 মানত মই গাড়ী ফালি গৈছোঁ। চি এমৰ গেট খোলা আছে, ডাইৰেক্ট মই সোমোৱাই কিনে মই গৈ কিনে কৈছোঁ যে গাড়ীখন এনেকুৱা এনেকুৱা হৈছে বলক। তাৰপিছত কৈছে হয় নেকি, তাৰপিছতে মই এন কে টিভিত ফোন কৰি কিনে মই লাষ্টত মই কৈছোঁ ফাৰ্ষ্টৰ কনভয়টো গুচি গ'ল, ফাৰ্ষ্টৰ কনভয় চব কনভয় গুচি গ'ল, তাই থাকি গ'ল পিছত। পিছত থাকি কিনে তাই যেতিয়া বাইকখন যেতিয়া টাৰ্ণিং লৈছে এইডোখৰ পৰা, ই একদম খাৰা ব্ৰেক মাৰিছে, চুচৰি কিনে গ'লগৈ, চুচৰি গৈ ডিভাইডাৰত মাৰিছে। ঠিক সেইদৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কনভয়ৰ খুন্দাটো কেইবাগৰাকী লোকে মৃত্যুক আঁকোৱালি লোৱাৰ লগতে আহতও হৈছে। বিজেপি বিধায়ক ভাস্কৰ শৰ্মাৰ কনভয়ৰ খুন্দাত মৃত্যু হৈছিল দেৰগাঁৱৰ এগৰাকী গাড়ী চালকৰ। মন্ত্ৰী বিধায়কৰ অভাৰ স্পীডৰ কনভয় আৰু কিমানগৰাকীৰ প্ৰাণ ল'ব? কিয় 160-170 কিলোমিটাৰ স্পীডত গাড়ী চলাই মন্ত্ৰী বিধায়কে চলাইছে চলক, মানুহ খুনিয়াই মাৰিছে কিয়? মন্ত্ৰী বিধায়কৰ কনভয়ে কিমান নিৰীহৰ প্ৰাণ ল'ব? ৰাজ্যত পথ দুৰ্ঘটনা ৰোধৰ বাবে বিভিন্ন ধৰণৰ পথ সজাগতা সভা পাতি থকা বা সাধাৰণ জনতাৰ পৰা হাজাৰ হাজাৰ লাখে লাখে টকা জৰিমনা বিহাত পাকৈ পৰিবহণ বিভাগ কিয় নিমাত মন্ত্ৰী বা বিধায়কৰ কনভয়ৰ অভাৰ স্পীডৰ নিয়ন্ত্ৰণৰ ক্ষেত্ৰত? কিয় নাকি লগাব পৰা নাই
মন্ত্ৰী পীযুষৰ কনভয়ৰ দৌৰাত্ম। ফেচবুক যোগে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে। বিশ্বনাথৰ সাধাৰণ 15 নং ৰাষ্ট্ৰীয় ঘাইপথত মুখ্যমন্ত্ৰীৰ অতি ঘনিষ্ঠ এজন মন্ত্ৰীৰ কনভয়ৰ গাড়ীৰ খুন্দাত এগৰাকী নিৰীহ ব্যক্তিয়ে প্ৰাণ হেৰুৱালে। অতি গুৰুতৰ আৰু সংবেদনশীল অভিযোগ এয়া। ৰাকেশ তেলামী নামৰ এগৰাকী ব্যক্তিৰ মৃত্যু হ'ল অতি কৰুণভাৱে বিনা কাৰণতে। এতিয়া পৰিয়ালটোৰ দায়িত্ব কোনে ল'ব? আমি ভুক্তভোগী পৰিয়ালটোৱে ন্যায় পোৱাটো বিচাৰিছোঁ আৰু পৰিয়ালটোক উপযুক্ত ক্ষতিপূৰণ দিবলৈ দাবী জনাইছোঁ। ঘৰখনৰ এগৰাকী সদস্য নোহোৱা হৈ থাকিল কাৰ ভুলৰ বাবে? উচিত তদন্ত হ'বই লাগিব আৰু দোষীয়ে উচিত শাস্তি পাবই লাগিব। এই দুৰ্ঘটনাত আৰু এগৰাকী লোক আঘাতপ্ৰাপ্ত হৈছে, তেখেতৰ আশু আৰোগ্য কামনা কৰিছোঁ। লগতে অভিযোগৰ আঙুলি উঠা মন্ত্ৰীগৰাকীক শীঘ্ৰে স্থিতি স্পষ্ট কৰিবলৈ দাবী জনাইছোঁ। এতিয়া মন্ত্ৰী পীযুষ হাজৰিকাই এই ক্ষেত্ৰত কি ভূমিকা পালন কৰে সেয়া সময়ত লক্ষণীয় হ'ব। বিশ্বনাথৰ পৰা ব্যুৰোৰ সহযোগত নিউজ ডেস্কৰ ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।